যে ভিডিওটো বহুত বেছি দীঘল হৈ গৈছে মই হেতু কাৰণে ভাবিলো ইয়াৰ দুটা পাৰ্ট কৰি দিওঁ যিটো পাৰ্ট আপোনালোকে অলৰেডি এতিয়া পাই গ'ল আৰু এটো হৈছে সেকেন্ড পাৰ্ট যত আপোনালোকে আৰু কিবা কিবি বহুত দেখিবলৈ আছে তেনেহ'লে বলক আৰু ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু এতিয়া আমি গৈ আছোঁ কেক আনিবলৈ বাৰ্থডে কাৰণে বাৰ্থডে বয় কাৰণে কেক আনিবলৈ গৈ আছোঁ আপাহঁতৰ ঘৰলৈ আৰু আপাহঁতৰ ঘৰ বেছি দূৰ নহয় ওচৰতে হয় আৰু বৌয়ে বনাই থৈছে লৈ আহিম বলক মই ব্লগাৰ মানুহ নহয় জানে নাই কি কৰিছে হলে বা নাই নি কেনেকৈ কা হয় ও বলি কি কৰিছা কি কৰিছা তুমি লাগেনে লাগেনে নামটো কি আমাৰ গৰ্বিকৰ নামটো কি কি টুকটো কি নামটো তোমাৰ গুটুক গুটুক নেকি তোমাৰ নামটো গুটুক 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 হয় নাই কেলা কেলা হাজৰিকা এইটো আমাৰ কেলা হাজৰিকা কেলা হাজৰিকা কি খাইছে বাদাম খাইছে চকলেট খাইছে অ কেলা হাজৰিকা বেয়া লোৱা নাই মা দে বেয়া লোৱা বেয়া লোৱা হে বেয়া লোৱা নেকি হে বেয়া লোৱা নেমাতে ল'ৰাটোৱে পাই নেমাতে দেই বৰ বেয়া আৰু এয়া হৈছে আমাৰ আবেলি চাহকাপ আৰু আজি আবেলি চাহকাপত আমি খাইছোঁ লুচি আৰু অমলেট আপা আৰু বৌয়ে বনাই দিলে পটাপট কি খাইছা নো তুমি চাওঁ দেখাই দিওঁ তোমাক কি খাইছা গুটু গুটু আমার গুটু কি খাইছে আমার গুটে ভাবিলোঁ আপোনালোকক আৰু এটা বস্তু দেখাই দিওঁ আৰু এইযোৰ হৈছে এযোৰ মিক্স পাটৰ কাপোৰ হয় যিযোৰ উকা মিক্স পাট পায় যে তেনেকুৱা কাপোৰ হয় আৰু এইটো ফুল বায়ে কৰিছে ইমান বেছি ধুনীয়া ফুল কৰিছে দেখিবলৈ আৰু তাই বহুত ধুনীয়া ধুনীয়া হাতে ফুল কৰিব জানে আৰু এইটো ৰিবন চিলাই কৰিছে দেখিছে আপোনালোকে লাইটটো অন কৰি দিছোঁ আৰু বহুত ধুনীয়া হয় চিলাইটো তাই নিজে কৰিছে যিহেতু আৰু ইয়াতে কালাৰকেইটা মেচিঙো বহুত ধুনীয়া মেচিং কৰিছে কালাৰকেইটা লগতে দহিকেইটাও ইয়া অৰেঞ্জ কালাৰৰ লগাইছে ইয়াৰে ফুলখিনিৰ লগত মিলাই পিনে আৰু এয়া লগাইছে ছাইডত এটা ছাইড পটি অৰেঞ্জ কালাৰৰ ছাইড পটি এটা এটা লগাই দিছে আৰু গোটেই চাদৰখনতে এটা এটা অকণমানি অকণমানি সৰু সৰু বুটা কৰি দিছে যাৰ কাৰণে কাপোৰযোৰ অলপমান বেছি উজ্জ্বল লাগিছে হেভি লাগিছে দেখিবৰ কাৰণে বহুত বেছি ধুনীয়া লাগিছে দেখিবলৈ আৰু পিন্ধিবলৈও খুব ধুনীয়া হয় কাপোৰযোৰ আৰু এটা নতুন নিজৰ ডিজাইন নিচিনা হয় আৰু কৰি ল'লে কাপোৰযোৰ আৰু এই কাপোৰযোৰৰ প্ৰতি মৰমো বহুত বেছি হয় কাৰণ নিজে হাতে কৰা হয় যিহেতু কষ্ট সোমাই থাকে আপোনালোকক এবাৰ ভাবিছোঁ দেখাওঁ এবাৰ মেখেলাখন দেখাওঁ বুলি ভাবিছোঁ মেখেলাখনো খুব বেছি ধুনীয়াকৈ তাই ফুল কৰিছে বহুত বেছি হেভি লাগিছে দেখিবলৈ আৰু ঠিক একেদৰেই কৰিছে মেখেলাখনতো তিনিপাশকৈ ৰিবন চিলাই ফুল কৰিছে আৰু মাজে মাজে ব্লু আৰু অৰেঞ্জ দিছে ভাল লাগিছে বহুত বেছি ধুনীয়া লাগিছে আপোনালোকক তাকে দেখালোঁ এখন গৰ্বিকে চিলাই কৰা এই ৱাও আমাৰ গৰ্বিকো পুৰা একদম ডিজাইনাৰ হৈ গৈছে দেখোন হে ইমান ধুনীয়া চিলাই কৰিছা তুমি এই তুমি কৰিছা কোনটো তুমি কৰিলা এইটো মই ইমান ধুনীয়া লাগিছে এইটো তুমি কৰিলা তুমি চিলাই কৰিছিলা কোৱা তুমি চিলাই কৰিছিলা বৰ ধুনীয়া চিলাই কৰিছা দেই তুমি তুমি চিলাই কৰিব জানা শিকি আছো শিকি আছো অলপ অলপ চিলাই কৰিবলৈ চিলাই কৰিবলৈ শিকি আছা অলপ অলপ মায়ে শিকাই দিছেনে নে নিজে শিকিছা
ओ निजे हिकिसा ओ लार ओ धुन एओ आयो बाबूदा पिछल लाभ बाबूदा लाभ दे तुम ऊल्ह दे আৰু আমাৰ কেক কটা পৰ্ব হৈ গ'ল কিন্তু মোৰ ফোনত চাৰ্জ নাছিলে সেইটো কাৰণে মই ভিডিঅ' কৰিব নোৱাৰিলোঁ আৰু আজি পল্লৱী বাই বনাই দিয়া কেকটো এইটো বহুত বেছি ধুনীয়া আছিলে মই আধাটো খোৱাৰ পাছত ফটো কেকখন উঠাই থৈছিলোঁ আৰু সম্পূৰ্ণ কেকটো এইটো থেংক ইউ পল্লৱী বাই ইমান ধুনীয়া কেকটো বনাই দিয়াৰ কাৰণে কালাৰিং পোলাও এগৰাকীয়ে বনাইছে সেইকাৰণে দেখাই দিছে হেল্ল' এভৰিৱান এতিয়া ভাত পানী খাই আজৰি হ'লোঁ আৰু ফ্ৰেছ হৈ আহিছোঁ শুবলৈ বুলি আহিছোঁ এতিয়া বহুত বেছি ভাগৰ লাগিলে আজি দিনটো আপোনালোকক দেখালোঁৱে লগতে আপোনালোকে মোৰ যদি ভিডিঅ'টো আজি চাই ভাল পালে তেনেহ'লে প্লিজ লাইক কৰিব কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু যদি আপোনালোক কোনোবাই মোৰ ভিডিঅ'টো প্ৰথমবাৰলৈ চাইছে তেনেহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ যাব আৰু আপোনালোকে মৰম দিয়াৰ বাবেহে যথেষ্টখিনি আগবাঢ়িছোঁ আৰু যাতে আগবাঢ়িবলৈ আপোনালোকে ইনস্পায়াৰ কৰে তাকে বিচাৰোঁ আৰু থেংক ইউ ছ' মাছ ইমান দেৰি মোৰ ভিডিঅ'টো আপোনালোকে চাই থকাৰ বাবে আৰু বিশেষকৈ নকওঁ আৰু এটা নতুন ভিডিঅ'ৰ সৈতে মই কাশ্মীৰ আপোনালোকক পুনৰ লগ পাম তেতিয়ালৈকে বাই বাই ষ্টে হোম ষ্টে ছেফ এণ্ড টেক কেয়াৰ।